নীলাখামৰ চিঠি। মৰমৰ নীল। আজি বহুত দিনৰ পিছত আকৌ হাতত কলম তুলি ল'লোঁ। হৃদয়ত বৰকৈ অগা-দেৱা কৰিছে কিছুমান আওপুৰণি স্মৃতিয়ে। মই জানো তুমি সুখৰ সেউজীয়া দলিচাত বৰ শান্তিৰে জিৰণি লৈছা, আৰু মই তুমি পেলাই যোৱা দুখৰ নদীত ককবকাই ফুৰিছোঁ। তোমাৰ বাবে মই বৰ অপ্ৰয়োজনীয় হৈ পৰিলোঁ নহয়। জীৱনৰ সুখবোৰ বুটলি আনি দিম বুলি প্ৰতিশ্ৰুতি দি কেনেকৈ পাৰিলা নিশব্দে আঁতৰি যাব? ভালপোৱাৰ পৃথিৱীত মোক নিঃসংগ কৰি কেনেকৈ ভাবিলা সুখী হ'ব পাৰিম বুলি? মোৰ মৰমত কি কম আছিল যে তুমি হালধীয়া দুখবোৰ বুকুত ছটিয়াই দিবলৈও অলপো কুণ্ঠাবোধ নকৰিলা? তোমাক বেয়া পাব নোৱাৰোঁ, সেইবাবে তোমাক বাৰে বাৰে আমনি কৰোঁ। তোমাৰ নীলা চকুজুৰিত দেখা পাইছিলোঁ দূৰ আকাশৰ নীলাবোৰ, হৃদয়ত দেখা পাইছিলোঁ আকাশৰ বিশালতা। সেইবাবে মই আজিও তোমাকে ভাল পাওঁ। হৃদয়ৰ গোপনতাক বুজিবলৈ এবাৰো চেষ্টা নকৰিলা। প্ৰেম সঁচাকৈয়ে কি আচৰিত নহয়, যাকে পাব নোৱাৰি তাকে ভাল পাবলৈ যায়। তোমাৰ হ'ব নোৱাৰিলোঁ, তথাপি মোৰ মনত কেৱল তুমি আছা, কেৱল তুমি। মই তোমাক ভাল পাইছোঁ, কিবা এটা পোৱা স্বাৰ্থত নহয়, বিনা স্বাৰ্থে ভাল পাইছিলোঁ। সেইবাবে চাগে তুমি তুমি হৈয়ে থাকিলা আৰু মই হৈয়ে থাকিলোঁ। আৰু সেইবাবে নোৱাৰিলোঁ আমাৰ ভালপোৱাৰ এধাৰি মালা গাঁঠিবলৈ। ফাগুন আহিলে সৰা পাতৰ মাজেৰে ওলাই আহে তুমি তুমি লগা এটি গোন্ধ। পচোৱা হৈ কাণে কাণে কৈ যায় যে তোমাক ভাল পাওঁ। মোক বৰ ভাল পোৱা ন? সেইবাবে অকলে সহ্য কৰিলা মৃত্যুৰ দৰে দুৰাৰোগ্য। মৃত্যুৰ জখলাত ছটফটাই থাকিলা, তথাপিও মোক জানিবলৈ নিদিলা কিয়? মোক বৰ ভাল পোৱা ন? সেইবাবে এতিয়া মই সকলোবোৰ জানিলোঁ, কিন্তু এতিয়া যে তুমি বহুত দূৰত, তোমাক চাবলৈ বৰকৈ মন যায়। সেইবাবে ৰাতিৰ আকাশকে সংগী কৰি লৈছোঁ। হালধীয়া জোনটি একদম তোমাৰ দৰে মোৰ লগে লগে, আৰু তৰাবোৰ আমাৰ সপোনৰ কাৰেঙৰ আলহী। দূৰৈৰ পৰা চিঞৰি আছোঁ, শুনিছানে? বৰ ভাল পাওঁ তোমাক। ইতি তোমাৰ নীলা চৰাইজনী। ধন্যবাদ।